নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আপোনালোকে দেখিছেনে, এইটো এটা কিমান ডাঙৰ ফেক্টৰী হয়। এই ফেক্টৰীটোত ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি বাহিনীৰ তৰফৰ পৰা এৱাৰনেছ প্ৰগ্ৰেম কৰিবলৈ আহিছে। গতিকে মই ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। এতিয়া চাওক, এইটো হৈছে CO2 extinguisher কেনেদৰে অপাৰেটৰ কৰিব পাৰি ফেক্টৰীৰ কৰ্মচাৰীসকলক শিকাই আছে। এতিয়া চাওক, এইখন হৈছে কম্বল। এই কম্বলখনেৰে এজন মানুহ অচেতন বা আঘাতপ্ৰাপ্ত হ'লে কেনেদৰে কম্বলখনেৰে এঠাইৰ পৰা আন এঠাইলৈ কঢ়িয়াই নিব পাৰি, চকচোন, অতি সহজে কঢ়িয়াই নিব পাৰি। ইমান এজন হৈছে ফেক্টৰীৰ মানুহ, ফেক্টৰীৰ কৰ্মচাৰীসকলক শিকাই আছে টিপছবিলাক। এতিয়া চাওক, আপোনালোকে এখন কম্বল দুডাল বাঁহ কেনেদৰে ট্ৰেচাৰ বনাব পাৰে। এনেকৈ মানুহ এজন অচেতন বা আঘাতপ্ৰাপ্ত হ'লে এনেকৈ অতি সহজে কঢ়িয়াই নিব পাৰি এঠাইৰ পৰা আন এঠাইলৈ। এতিয়া চাওক, এবাৰ ফেক্টৰীৰ মানুহ দুজনক বনাব দিছে দুডাল বা এখন কম্বলেৰে কেনেকৈ প্ৰেচাৰ বনাব পাৰে। প্ৰথমে শিকাই দিলে, তাৰপিছত সিহঁতক বনাব দিছে। এতিয়া চাওক, দুডাল বা দুটা মানুহ আৰু দুটা স্প্ৰটিঙেৰে কেনেকৈ ট্ৰেচাৰ বনাব পাৰে, আৰু এনেকৈও এজন মানুহ অচেতন বা আঘাতপ্ৰাপ্ত হ'লে এনেকৈও অতি সহজে এঠাইৰ পৰা আনঠাইলৈ নিব পাৰে। নাম্বাৰ 4 টিপছ, এইডাল হৈছে ৰছী। এই ৰছীদাৰেও মানুহ এজন অচেতন বা আঘাতপ্ৰাপ্ত হ'লে এঠাইৰ পৰা আন এঠাইলৈ নিব পাৰি, চাওকচোন, এই ৰছীডালেও মানুহ নিব পাৰি। এতিয়া ফেক্টৰীৰ মানুহবিলাকক ছাৰজনে শিকাই আছে ৰছীডালৰ ভিতৰেৰে কেনেকৈ হাতখন সোমাইলে কেনেকৈ ধৰিব লাগে, ছাৰজনে শিকাই আছে। আমি পাৰিম নে নাই, এটা হওক, এজন যাওক, মাথাটো চাব পাৰে। হ'বনে নাই, কামতো আহিছে না, কমচে কম মানুহটো আমি পঠাব পাৰি ইয়াৰ পৰা তাতে, হয়নে নহয়? ঠিক আছে, এইটো গম পালোঁ ন। এতিয়া 5 নম্বৰ টিপছটো চাওক, দুটা মানুহ দুডাল বা দুইপিনে ধৰি আছে আৰু এডাল ৰছী। ৰছীডালেৰে বা দুডালত কেনেকৈ মেৰিয়াই আছে, চাওকচোন, ক্ৰছ ক্ৰছ কৰি মেৰিয়াই দি আছে এইফালৰ পৰা। এনেকৈ অতি সহজে মানুহ এজন অচেতন বা আঘাতপ্ৰাপ্ত হ'লে এনেকৈ কঢ়িয়াই নিব পাৰি। এতিয়া ছাৰে চকচোন কেনেকৈ ফেক্টৰী কৰ্মচাৰীসকলক শিকাইছে পানী কেনেকৈ ডেলিভাৰী দিব লাগে। এইবোৰ এটা কথা মই ক'ব পাহৰি গৈছোঁ, এই ফেক্টৰীটো কিহৰ জানেনে? এই ফেক্টৰীটো হৈছে ধান আৰু চিৰাৰ ফেক্টৰী, বহুত ডাঙৰ ফেক্টৰী হয়। এতিয়া মই ভিডিঅ'টো শেষ কৰোঁ। শেষ কৰাৰ আগতে আপোনালোকে
ভিডিওটো চাই কেনে পালে কমেণ্ট কৰি জনাব। লগতে যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব, গোটেইখিনি কৰি দিব, ছাবস্ক্ৰাইব কৰিবই, একদমেই নাপাৰিব। এতিয়াকৈ বাই বাই।